করিব পারিবা বেশ কইছে জ্বলি উঠিছে জ্বলি উঠিছে জ্বলি উঠিছে রক্ত হিখা রামকৃষ্ণ স্বর্গের পরা নামে ওটা দেবতা দুদন মোহন মূর্তি বলি ওয়াহে দেব কুমার মানব ভক্ত কিভাবে তো হব পারে দেবতার প্রয়োজন দৈত্যর দেবতা হল মনুষ্য মনোবংশ পূরণের হেতু হল হইল না কিয় মুখলৈ চাই মিত্ৰভাৱে মাতি আনি কিবা হেতু শত্ৰু অভ্যৰ্থনা কৰিলা মিত্ৰ কিংবা শত্ৰু আমি কোৱাহে ৰাজন শত্ৰু শত্ৰু আগবাঢ়ি অহালৈও মোহন অতিথি শত্ৰু নিচিনা কৰা ব্যৱহাৰ শত্ৰু তুমি নোহোৱা আমাৰ আৰ্য সন্তান তুমি এৰি দিয়া অনাৰ্য স্বভাৱ পাহৰি পেলোৱা যত মানে আছে আখৰিক বিক্ৰম ন্যায়দণ্ড হাতত লৈ সৌমমূৰ্তি ধৰি হে ৰাজন কৰা তুমি পৃথিৱী পালন আৰু ৰামকৃষ্ণ হৈ ৰ'ব তোমাৰ শিৰ অনুগত কৰি শত্ৰু মোৰ ইমান মহান এই কংসৰ সমান কোন আছে ভাগ্যৱান পুত্ৰ দুৱাৰৰে দৰা হৈ এই কংসৰাজক ক্ষমা কৰাৰ কোনো নাই প্ৰয়োজন এই জীৱনকালত কংসই কেতিয়াও ক্ষমা ভিক্ষা নকৰে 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 তেন্তে মুক্ত হলা কিয় শত্ৰু ৰূপ মৰন্ত মাধুৰী জীৱন্ত জাগ্ৰত তুমি যশোদানন্দন নহওঁ মই যশোদানন্দন হওঁ মই দৈৱকী নন্দন নন্দন বিশ্বতই হয় শিৰ নন্দন কৃষ্ণময় ভক্ত